ৰাজ্যত মহামাৰীৰ ৰূপ লৈছে জাপানিজ এনচেফেলাইটিছে। কাৰ্বি পাহাৰতো জাপানিজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ। এইবাৰ জাপানিজ এনচেফেলাইটিছত আক্ৰান্ত বকৰীয়া খাটোৰা এগৰাকী টেট শিক্ষক আক্ৰান্ত হৈছে। হালধীয়াটি গাঁৱৰ টেট শিক্ষক অভিষেক তিৱাৰী বৰ্তমান জি এম চি এইচত চিকিৎসাধীন হৈ আছে। তিৱাৰী ডিপুটো চিকিৎসাধীন হৈ আছে কেইবাগৰাকী ৰোগী। ৰাজ্যত সংহাৰী ৰূপ লৈছে জাপানিজ এনচেফেলাইটিছে। মহামাৰী ৰূপ লোৱা জাপানিজ এনচেফেলাইটিছৰ বৰ্তমানলৈকে ৰাজ্যত মৃত্যু হৈছে 79 জনকৈ লোকৰ। চৰকাৰী তথ্যত প্ৰকাশ কৰা মতে ৰাজ্যৰ ভিন্ন জিলাত এই মহাব্যাধিত আক্ৰান্ত হৈছে 238 জন। বিশেষকৈ 26খন জিলাত সংহাৰী ৰূপ ধাৰণ কৰিছে জাপানিজ এনচেফেলাইটিছে। লখিমপুৰত বানৰ সমান হোৱালৈ অব্যাহত আছে জাপানিজ এনচেফেলাইটিছৰ সংহাৰ। বানপানী ডুব গৈ থকাৰ মাজতে জাপানিজ এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এগৰাকী মহিলাৰ। 2 নং বিজু পথাৰত মৃত্যু হৈছে মহিলাগৰাকীৰ। স্বাস্থ্য বিভাগে খবৰ নোলোৱাৰ অভিযোগ বন্যাৰ্থৰ। ৰোগৰ প্ৰতিৰোধৰ বাবে স্বাস্থ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পিছতেই তৎপৰ হৈছে এতিয়া বিভাগীয় চিকিৎসক আৰু কৰ্মচাৰীসকল। জিলাই জিলাই উপায়ুক্তৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছে বৈঠক। গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত জাপানিজ এনচেফেলাইটিছ ৰোধ কৰাৰ বাবে স্থাপন কৰা হৈছে ৰাজ্যিক হেডকোৱাৰ্টাৰ। সামান্য জ্বৰ হলেও ৰাজ্যবাসীক চিকিৎসকৰ পৰামৰ্শ ল'বলৈ আহ্বান জনাইছে স্বাস্থ্য বিভাগ। ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত নাই জাপানিজ এনচেফেলাইটিছৰ ঔষধ। এনচেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসা মহাবিদ্যালয় হস্পিতালত ভৰ্তি হোৱা ৰোগীৰ আত্মীয়ই বাহিৰৰ পৰা ঔষধ ক্ৰয় কৰিবলগীয়া হৈছে। এই বিস্ফোৰক অভিযোগ আনিছে ৰোগীৰ আত্মীয়ই। এনচেফেলাইটিছত আক্ৰান্ত ৰোগীসকলৰ দৈনিক 2টাকৈ ডক্সেফিন নামৰ প্ৰতিষেধক বেজী প্ৰদান কৰিব লাগে যদিও চিকিৎসা মহাবিদ্যালয়খনত মজুত নাই ডক্সেফিন। ফলত বাহিৰৰ ফাৰ্মাচীৰ পৰা ক্ৰয় কৰিব লগা হৈছে ৰোগীৰ আত্মীয়ই। স্বাস্থ্য বিভাগৰ ফালৰ পৰা ডক্সেফিনৰ পৰ্যাপ্ত পৰিমাণে যোগান নধৰাৰ কথা স্বীকাৰ কৰিছে স্বাস্থ্য সমন্বয়ক বিষয়া ডঃ নৱজ্যোতি গগৈয়ে। এনচেফেলাইটিছ ৰোগৰ সৈতে যুঁজিবলৈ ৰাজ্যৰ স্বাস্থ্য বিভাগৰ তৎপৰতা কথা জনাইছিল স্বয়ং মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সংবাদমেলৰ যোগে তেওঁ ঘোষণা কৰিছিল যিসকল ৰোগী তেওঁলোকৰ চিকিৎসা হ'ব বিনামূলীয়া। ব্যক্তিগত চিকিৎসালয়ত থকাসকলে পাব 1 লাখকৈ সাহায্য, আনকি অহা যোৱাৰ বাবদো পাব 1000 টকা। কিন্তু বাস্তৱত দেখা গৈছে ইয়াৰ বিপৰীত ছবি। ইয়াগুম অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকা ৰোগীৰ বাবে চিকিৎসালয়ত নাই পৰ্যাপ্ত ঔষধ। এনচেফেলাইটিছ সদৃশ ৰোগত বৰ্তমানলৈকে অসম চিকিৎসা মহাবিদ্যালয় হস্পিতালত 14 জনকৈ লোকৰ মৃত্যু হৈছে। আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 189 জন। তাৰ ভিতৰতে 20গৰাকী জাপানিজ এনচেফেলাইটিছ ৰোগী হিচাপে চিনাক্ত হৈছে।